বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইয়ামাহা ৰাইড ফ্ৰী ইউ উইথ দ্য অল নিউ এফ জি এক্স আৰু ফিউচাৰা কুকৱেৰ আলমিৰাটো কিয় আনিলে আগৰ আলমাৰিটো বেয়া হৈ আছিল যে ছাৰ সেইকাৰণে থেংক ইউ পইচাটো মোৰ পৰা লৈ ল'ব কিবা একদম মেডিকেলৰ মানুহ লগা হৈছে ভাই এই পুলিচৰ ইউনিফৰ্মযোৰ পিন্ধাৰ পিছতো মোক মেডিকেলৰ মানুহ যেন লাগিছে এইবিলাক কি লোক আছে এইবিলাক কি আছে কি হৈছে অ এজনক মই নামটো সুধিছো কৈছে কৰিম মই আকৌ সুধিছো কৈছে কৰিম মই সেইকাৰণে ভিতৰলৈ লৈ আহিছো তাত কি কৰিব যি কোৱা ইয়াতে কওক ছাৰ মই এঘণ্টামানৰ কাৰণে ঘৰৰ পৰা আহিমগৈ দেই কিয় বহুত জংঘল হৈছে মানুহ এটা লগাইছোঁ চাফা কৰিব লাগে হ'ব বাৰু হেৰি আপোনাৰ জোতা জোৰা অলপ চাফা কৰি ল'ব পাৰে ইমান লেতেৰা হৈছে চকচোন হেই যা তা কথা কৈ থাকিলে মই বেয়া পাওঁ দেই হ'ব এইটো ছাৰ কি বয়া পাব লগা কথা ক'লোঁ কওকচোন হেৰি আপোনাৰ জোতা জোৰা লেতেৰা হৈছে পুলিচৰ মানুহ হে জোতা চিকচিকা হৈ থাকিব লাগে জানে না এটা দেখোন পুলিচে নি ঘৰতে মাৰি ল'ব পাৰে আহাৰ সময়ত সদায় সদায় হেই কি কথা কয় হে মই কিন্তু বেলেগ এটা টেনচনত আছো দেই হ'ব মোক মানে আপুনি ভালকে বুজাই দিয়ক আপোনাৰ নামটো আমি কি কৰিম আপোনালোকে একো কৰিব নালাগে মোৰ নামটো হৈছে কৰিম মানে যি কয় আপুনিয়ে কৰিব আমি একো কৰিব নালাগিছে আরে বাবা মোর নাম হয়েছে করিম আলী করিম আলি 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 নে আজি আত্রি আলি আলি তো না খাইছে করিম আলি নহয় করিম আজি করিম আলি করিম আজি করিম আলি ভুল কে কই আছে করিম আজি তো হে খাইছে এতেই করিম আলি ফুটাই মই বুঝাই আছো হেই খিলে যাসুন লাইনলে যা আচ্ছা যার নাম ধরি মাতিম সি আহিবি দেই মোহন ফুটাই চাই ফেলা যা এতিয়া জেগালে যা কৰি মালি চাই ফেলাচোন আইলাম ছাৰ যা এতিয়া জেগালে যা মাই ডগছ মই এতিয়াহে বুজি পাইছো মানে আলিটো হৈছে তাৰ দুপাধি দুপাধি নহয় উপাধি উপাধি আৰু নামটো কৰিম কি কৰিবি হা কি কৰিবি তাৰ নামটো কৰিম তাকেতো কি কৰিবি একো নকওঁ তাৰ নামটোৱে কৰিম কি কৰিবি সেইটো ক মই একো নকওঁ তাৰ নামটো কৰিম তাকে কি কৰিবি নামটো কৰিম কি কৰিবি হেই তক মাৰ ৰ মই আহিছো দেই হ'ব ছাৰ এ ছাৰ মোক অলপ বাহিৰত ডিউটি কৰিব দিব হে মাজে মাজে কিয় এনেই অলপ বাহিৰত ডিউটি কৰিলে নিজকে কিবা পুলি যেন লাগে পালি ছাৰ এই অলপ এই শ্বপিং মলৰ সন্মুখত দিবচোন কিয় মানে এতিয়া পূজা আহি আছেতো শ্বপিং মলৰ সন্মুখত মানুহ হ'ব না অলপ এনজয় কৰিব পাৰিলো হৈ কি এনজয় কৰিবনো এনাই ধৰক এই পূজাটোতো আমাৰ এই ডিউটিৰ মাজতে যাব গতিকে পূজাৰ আগতে শ্বপিং মলৰ সন্মুখত যদি অলপ ডিউটি চিউটি কৰি এনজয় কৰি লওঁ না কি কৈছে আৰু আৰু এনেতো আমাৰ পূজা বিহু বুলি আৰু এনজয় কৰিব নাই দিয়কচোন হয় না ছাৰ হ'ল না হৈ আছে দুই মিনিট হৈ তোক যে মই লৈ যাম তই ভেকচিন ল'লি জানো একপালি লৈছো ছাৰ পোন্ধৰ দিনমান হৈ গ'ল দ্বিতীয়টো টাইমত লৈ ল'বি না ছাৰ ছেকেণ্ড পালি নলওঁ ছাৰ কিয় না ছাৰ নলওঁ প্ৰব্লেম আছে কি প্ৰব্লেম আছে আল্লাৰ কচোন নলওঁ ছাৰ আৰে ইয়াৰ আকৌ কি প্ৰব্লেম আছে পূজা পালেহি নহয় দোষী গম পাইছা পাইছো পূজা চাবলৈ যাবা আমাৰনো ক'ত পূজা ডিউটি মাৰিব লাগিব নহয় এটা কাম কৰিবা নহ'লে মোৰ হৈ তুমিয়ে চাই দিবা পূজা মোক দায়িত্ব দিছা ফুল দায়িত্ব আমিনো কি পূজা চাম দোষী এটাই চোলা চোলাত মামুৱেও ধৰিছে দেৱী মায়ে দেখিলেও খেদাহে দিব চাগে ইছ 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 বেঙেনা দিয়াত খুব উস্তাদ ন হ'ব দিয়া চাৰ্ট এটা দিম মই ধুনীয়া দেই দিবা অঁ ঠিক আছে মই চাই দিম যা ই যেন মোক উদ্ধাৰহে কৰিছে একেবাৰে চোলা এটা মেমেজ হ'ল এটা পেন মেমেজ হোৱা হ'লে ক'ত বা মাথা মাৰিছো কিয়ে মৰ কৈছা কিহৰ পেনৰ মাথা মাৰি আছা চা অকমান বহকচোন বহিব লাগে বাকলি পৃথিৱী চব মানুহে ভেকচিন লৈছে কাৰো একো প্ৰব্লেম নাই ইয়াৰহে অকল প্ৰব্লেম মানে অ ছাৰ মানুহবোৰে কথাটো বুজা নাইতো পৃথিৱীৰ মানুহে নুবুজা কথাটো ইহে বুজি পাইছে অ ছাৰ আপোনালোকে ছেকেণ্ড ভেকচিনটো নল'ব আমি ল'লোৱে ছাৰ আপোনালোকৰ খেলা খতম কি খেলা খতম নাজানো দে বাকলি এডালে কি বকি আছে
লৈ কিয় মানে কথাটো ছাৰ অ মই তোমাক এতিয়া মাতিম বুলি ভাবিছিলো কিয় ছাৰ আজি নাইট ডিউটি তুমি থাকিবা হ'ব ছাৰ মই এনেও নাইট ডিউটি মাৰি ভালে পাওঁ গুড আৰু শুনাচোন তোমাৰ লগত দেখা থাকিব আজি নামাও নহ'লে মই কিয় মাৰিবলগীয়া হ'লে মই অকলে মাৰিম কিন্তু এই ডেকাডালৰ লগত মই ডিউটি নামাৰোঁ চেঞ্জ কৰি দিয়ক নহ'লে আপুনি এতিয়া মই তোমাৰ কথা মতে ডিউটি এলট কৰিম যি কৰে কৰক কিন্তু মই কোনোপধ্যে ডেকাৰ লগত ডিউটি নামাৰোঁ সেইটোৱে মোৰ কথা আৰে কি হ'লা কৈ ইহঁতৰ মাকলি প্ৰব্লেমটো কি সেইটো নকওঁ কিয় ছাৰ আপোনালোক চবৰে প্ৰব্লেম হ'ব ঐ প্ৰব্লেমৰ পৰা বাচিবলৈ তোৰ ভেকচিন দিছে কি উল্টা পুল্টা কথা কৈ আছো নহয় ছাৰ প্ৰব্লেম হ'ব প্ৰব্লেমটো কি হ'ব ছেকেণ্ড ভেকচিনটো নলয় নহয় আকৌ নহয়তো অঁ ছেকেণ্ড ভেকচিনটো ল'লে ক'ভিডেই নহয় সেইটো কোৱা নাই কোনটো নহয় আৰে আচলটোৱে নহয় বাকলি কিনো আচলটো নহয় আমি জু নকওঁ ইন্দ্ৰচা যা যিটো মন যায় হ'ব যা হ'ব যা তোক পূজা দিবাৰ পেন এটা দিম যা দে জয় দুৰ্গা মাইকী জয় দুৰ্গা মাইকী কি নহয় নক কিয় আৰু যিটো হ'ব লাগে সেইটোৱে নহয় বাকলি কি হ'ব লাগে কি নহয় তই সেইটো নক কিয় আচ্ছা আপুনি বিয়া কৰালে আকৌ মোৰ বায়েৰ এটা ল'ব নালাগে কি নহয় সেইটো ক আৰে বিয়াৰ পিছত যিটো হয় এ বাকলি ডাইৰেক্ট নকওঁ কিয় কিটো হয় আৰে বাচ্চা নহয় ছেকেণ্ড ভেকচিন ল'লে বাচ্চা নহয় এডালো কথাও না আল্লাহ বুজে না গ কিয়লৈ কোনে ক'লেও তোক মই জানোতো ছাৰ তই ডাক্তৰ নে ছাইণ্টিষ্ট এনেকুৱা ঘুগুলা পিটন দিম কি কৈছে ছেকেণ্ড ভেকচিন ল'লে বাচ্চা নহয় হয় ছাৰ পণ্ডিত তই বেটৰ কোবত পিঠি ফালি যাব তোৰ ঐ ভেকচিনে মানুহৰ জীৱন বচায় এইবোৰ ফাল্টু কথা মনলৈ নানিবি তাৰমানে বাচ্চা হয় ছাৰ কিয় নহ'ব ফটোৱা কথা নাভাবিবি ভেকচিনে আমাৰ জীৱন বচায় আৰু তোৰ প্ৰথম ভেকচিনটো লোৱাটো 15 দিনমান হ'ল তই ছেকেণ্ডটো টাইমত লৈ ল'বি তেতিয়াহে বাচি থাকিবি ইয়াৰ ঘৰৰ এড্ৰেছটো ৰাখি থওক ছেকেণ্ড ভেকচিনৰ ব্যৱস্থা আমি কৰিম ইয়াৰ ল'বি কিন্তু আমাৰ সন্মুখত ল'বি বল আও ছাৰ কি যে হ'ব খবৰ কৰিব লাগিব এৰিয়াত কোনোবাই ভেকচিন লৈছে নে নাই সকলোকে 100% ভেকচিনেটেড কৰাব লাগিব লাগিছে লাগক আরে নুকুয়া নেমেলাকে কুকুয়াই সোমাই গল যে শুনচোন তোক কচু তোক কি কৰিছ এয়া
মানৱতা হেৰুৱাই পেলালে নিজৰ বুলি তোক মই এতিয়া শৰাই গামোচা দি আদৰিম সামান্য পইচা কেটাৰ কাৰণে আপুনি এনেকুৱা ব্যৱহাৰ কৰে ন আৰু ভাল ব্যৱহাৰ কৰি আছো ঠিক আছে আজি মই গোটেই পইচা একদম খুটি নাতিকে আপোনাক দি দিম সঁচাই দিবি তো দিম দে বহক বহক না আপুনি বহিছো দে আহিলা স্কুটি নানিলা নাই না কিয় নানিলা এনেই আনিবলৈ মন নগ'ল কিহত আহিলা খোজকাঢ়ি কিয় ৰিক্সা নাপালা উত্তৰ দিয়া আছো কাৰণে প্ৰশ্ন সুধিয়ে আছে নে কিনো নহয় মোক ফোন এটা কৰাহেঁতেন মই বাইকত লৈ আহিব পাৰোঁ মোৰ ইমানো বেয়া দিন অহা নাই আপোনাৰ বুলেটত উঠিবলৈ বেয়া দিন আহিলেহে মোৰ বাইকত উঠে নেকি আলমাৰিটো এইবাৰ কিন্তু মজবুত দেই কালাটো চা ওপৰত ক'লা আৰু এইটো বহুত ধুনীয়া লাগিছে ন কমল ন কমল বহুত গপচা দিছে ন কমল কা কমল তই মোক মাতিব লাজ পোৱা নাই তইনো কি গাভৰু ছোৱালীটো মাতিবলৈ লাজ পাইছ যেন তই মোৰ কথা ছাৰক লগাবি আৰু এতিয়া মাতিব আহিছে অ মই লগাইছো তই কিবা এটা ভুল কৰিছে সেইকাৰণে মই লগাইছো সময় থাকোঁতে ভাল হৈ যা কমল মোৰতো চিন্তা কৰিব নালাগে তোৰ নিজৰতো চিন্তা কৰ বাও ভনীয়ক নি লওঁ এচটা দিম মই এ বনৰীয়া কি বনৰীয়া বনৰীয়া আমি বনৰ চৰাই বনে বনে ফুৰো অনাই বনাই অ অনাই বনাই অ অনাই বনাই ঘৰ দুৱাৰ নাই না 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 ৰাতিপুৱাই ৰাতিপুৱাই ওলাই গ'লাহি ন চাওঁ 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 কালাৰ নতুন নেকি এইটো চেমছে কৈছে আমাৰ টিফিন দাই আনিছে কি অংক কৰি আছ পইচা দে আপুনি এইখিনিতে কথা এষাৰ মন কৰিব দেই মন কৰিবলৈ নাই পইচাটো দে তাকে আপোনালোকে মোৰ পৰা পায় ওঠৰ হেজাৰ টকা এই ওঠৰ হেজাৰ টকা আপোনালোকে মোৰ পৰা পায় এইটো হ'ল প্ৰিন্সিপাল মানি ইয়াৰ পৰা সাত হেজাৰ টকা মোৰ দৰমহাৰ পৰা কেকেদাই হাইজেক কৰি দিলে নিজৰ বুলি এতিয়া যদি মই টোটেলত হিচাপ কৰোঁ আপোনালোকে মোৰ পৰা পাব এঘাৰ হেজাৰ টকা এই এঘাৰ হেজাৰ টকাৰ পৰা এক হেজাৰ টকা এটা আপোনালোকে মোক ডিস্কাউণ্ট দিলে ডিস্কাউণ্ট এতিয়া পাব আপোনালোকে মোৰ পৰা দহ হেজাৰ টকা সেই দহ হেজাৰ টকা দে এশ টকা এইটো ফাৰ্ষ্ট ই এম আই ৰাখক ঐ জহনী এইটো তই বেংক পাইছ হা তোক মই দহ হেজাৰ টকাৰ লোন দিছো তই মাহে মাহে এশ এশকৈ ই এম আই দি যাবি হা একেপাত চৰে ওলা বা হেৰু মই প্ৰথম ই এম আই দিব লাগে ইয়াত দিলো ৰাখি তোক মই আহিছো ঐ এইটো মানে এ কি বেকা বিকি কৰি আছা মাল চোৱা এইটো মাল বুলি কয় হবলা আলমিৰা অ ওখটো আছাই চা চাইছো আমাৰ টিফিন দা কালাৰটো তোমাৰ কি কালাৰ এইটো বেনুনিয়া বেনুনিয়াটো আকৌ কি কালাৰ কিয় ৰং এটা থাকে যে বেনুনিয়া অ মই বেঙুনীয়াতহে পৰিলোগে হা বেঙুনীয়াতহে পৰিলোগে অ হে সঁচাই ডবলাই আনিছে নেকি আকৌ চাওঁ শুন কলে যোৱা বেনুনিয়া মানে দুষ্টি কেতিয়াবা
ছাৰ আলমাৰিটো সেইপাতে আনিছে। কোন পাতে হা? আপোনাক সোধা নাই নহয়, মই ছাৰকহে সুধিছোঁ। হা ছাৰ, সেইপাতে আনিছে নে কি? কোন সেইপাত? এই গদাডালৰ কথা কৈছোঁ। ইছৰাম, এই বাইলুং, তুমি সেই মানুহটোক এডাল এডাল বুলি ক, নাপেদা এনেকৈ ক'বা। এই হ'ব, মোক নীতি শিক্ষা দিব নালাগে, আপুনি যাওক, মোৰ ছাৰৰ লগত কিবা কথা আছে। অঁ, কেনা কৰে এডালে? অঁ, নাপেদে আনা কৰবা, নাপে এনেকৈ ক'বা। মোক নীতি শিক্ষা দিবলৈ যায়, কোনোবা এটা ভাল থাকিছিম এজনক। বাৰু, কোনদিনা মই কাক ঠুকুছো সেইটো চিন্তা কৰা। ছাৰ, প্ৰথমে গদাধৰক ঠুকুচিব। ব্ৰেইনটো শুকাই একেবাৰে কৰকৰীয়া মাৰিছে ন মোৰ নে? যোৱাচোন যোৱা। বা টিফিনদা নহমানে গদাদা, মই কৈছো আপুনি কি আলমাৰি কিনিছে? সঁচাই কৈছ নে? ওপৰত কলা, মাজত বেনুনীয়া, ছাইডত মামুৱে ধৰা, এনেকুৱা আলমাৰি কাভাগত আছে? ঐ, তই প্ৰশংসা কৰিছ নে ইনচাইল কৰিছ? টমচিটত প্ৰশংসা কৰিছো, এনেকুৱা নতুন মামৰে ধৰা আলমাৰি পৃথিৱীত কাৰ ঘৰত পাব? অলপ বেছি হ'ল নেকি? মই অকণ কমাইহে কৈছো, মোৰ ক'ব লগা আহো আছে। থেংক ইউ। বা থেংক ইউ বাদ দিয়, পাৰ্টি এটা হ'বনে? আকৌ বুলি কৈ গুচিহে গ'ল যে। ক'ত নুঠলো? পালানে নাই? ছাৰ, বিচাৰিয়ে আছো। ছাৰ, আলমাৰিটো আপুনি কেনেকুৱা পাইছে? কালিয়ে ক'লো দেখোন ভাল লাগিছে বুলি। থেংক ইউ ছাৰ। বিউটি, তুমিও কমেণ্ট এটা দিবা। হেণ্ডেল নাইকিয়া আলমাৰিটোৰ, ফেচবুকত পোষ্ট দিয়া নাই নহয়, তলত কমেণ্ট দিবলে। ছাৰ, ফাইলটো পালো। ছাৰ, কিমান ষ্টাইলৰ আলমাৰি চোৱা, বেলেগৰ এডাল দীঘল, এডাল চুটি আনি, এডাল ভঙা ভঙা। গদাদাৰ ভিতৰত কি কৰিছে মোক চাই দিয়া। মোক চকীদাৰ ৰাখিছে, সি কোনে কি কৰিছে খবৰ লৈ ফুৰিম। খং উঠি আছে এজনী এজনী, তেনেকে গৰমখনত চুলিখিনি কেলে উলিয়া পেলাও, পাগল নেকি অকণমান? বৰ খং উঠা থাকা দেই তুমি। বা পুতাই, নতুন আলমাৰিৰ লগত ৰাইজে পুৰা চেলফি উঠি আছে ন? কি হ'ল হা? সূতা ওলোৱা, হেণ্ডেল নাইকিয়া, মামৰে ধৰা আলমাৰি এটাৰ লগত মই চেলফি উঠিম? বিউটি বাইলুঙে হা, কান্দালি যাওক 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 যাওক, বিউটি মাৰকে যাওক। হেণ্ডুলাল ষ্টাইল নহৈছে, এডাল ভাঙাহে। লাজ পালে। ডেকা কওক, আলমাৰিটো কেনেকুৱা পাইছে? এ নাই, ফিনিচিং ভালো নাই। এই কি কয়, নাম্বাৰ ওৱান কোম্পানীৰ মাল হয়। কি কোম্পানীনো সেইটো? কোম্পানীটো পাহৰিলোৱেই নহয়, ছেকেণ্ড হেণ্ড মালৰ কিহৰ কোম্পানী থাকে। যাগু চকচোন অলপ। আরে, কি সিগনেল দিলে এইটো? দিলে নে সাহ? এই ছেকেণ্ড হেণ্ড আলমাৰি এটা আনি মোৰ ফুটনিখন দেখিছে? তাকেতো, আ দেখছ না, চাবচোন কেতিয়াবা এই আলমাৰি মই পুতুকা পেলাই পেলাম। হাই এভৰিবডি, আৰু কিয়ে ইমান মাহ ফাইল হাতত লৈ কৰবে আহিলি? এই ঘৰত আছিলে, তাকে বোলো আলমাৰি এটা আহিল যেতিয়া ইয়াতে থব পাৰি নিজৰ বুলি। এনেকে আলমাৰিডাল আহিলে তৰ? আপুনি তেনেকে কিয় কৈছে? এই কটাতে ছেকেণ্ড হেণ্ড হলে আলমাৰি এটা আনি দিছে, আপুনি প্ৰশংসা কৰিব লাগে নে বদনাম গাব লাগে? তই চিঞৰি চকিলে, তই চিঞৰি চকিলে আকৌ। বা পাৰ্টি খোৱাৰ কথা আছিল যেন, এজন চবৰ ওচৰলৈ নোলাব চাগে। আৰু ফুচি, দবলে হবলে পাৰ্টি দিয়াই নাই, আহি পেলাই মোক খোৱাব চাগে। সেইডাল আশাতে থাকা আৰু তুমি। আমি এলোকেলো লোৱা, আমি আৰু কি কৰিম? আৰু মোৰ কথা এটা শুনিবা, গজাল এটা লোৱা আলমাৰিটোলৈ গৈ আঁকি পেলাম, ফুটাও পেলাম, মই কি পাম? একশ একশ সঁচা সঁচা, বেয়া নাপাবা টিফিনদা, তোমাৰ কাৰণে ওলাইছিলো, পাৰ্টিয়ে নিদিলা, এতিয়া মই দুষ্টি কাম কৰিম, তোমাৰ কাম কৰিম।
দালাল নোহোৱাকে তুমি মাটি কিনিব পাৰিবা, কৈছেহে এক কোটি, দালাল মাজত সোমাইবা কিমান হয়? দালাল নোহোৱা নাই নহয় দৰা। এ নাই দৰা। ওকে, তোমাৰ বিয়াত দালাল মই হম, হব? কি বিয়াৰ দালাল? মানে ড্ৰোনৰ চাইখিনি আপোনালৈ অকণমান দি পঠিয়াবলৈ কওক। কিয়? ৰাতিপুৱাই গা পা ধুই কামলৈ অহাৰ আগত নিজেও ফুট এটা ল'ব, মণিবকো দিব। বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে আমুল, দ্য টেষ্ট অফ ইণ্ডিয়া, য়ামাহা, ৰাইড ফ্ৰী উইথ দ্য অল নিউ FZX আৰু ফিউচাৰা কুকৱেৰ।